মই কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে 2001, 2006, 2011, 2015, 2021 চনত এই চামগুৰি বিধানসভা সমষ্টিত নিৰ্বাচন অৱতীৰ্ণ হৈছিলোঁ কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে। মই কোনোবাৰে কেৱল দলীয় বুথ কমিটিৰ সভাত এনেধৰণৰ মানুহৰ উৎসাহ দেখা নাই। এই গোটেই উৎসাহটো হ'ল হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন জাতি জনগোষ্ঠীক যিদৰে হৰাইছে, আজি আমাৰ বিভিন্ন জাতি জনগোষ্ঠীক টি গাৰ্ডেনৰ পৰা আদি কৰি আমাৰ মৰাণ মটকৰ পৰা আৰম্ভ কৰি আহোম সম্প্ৰদায়ে টি গাৰ্ডেন জনজাতিৰ লোকসকলক যিদৰে ঠগাইছে, সেই লোকসকল আজি ক্ষোভিত হৈ স্বতঃস্ফূৰ্তভাৱে আজি মহিলাসকল আহি ইয়াত উপস্থিত হৈছেহি। আজি আপোনালোকে দেখিছে যে যি মেয়াৰ ভোট নালাগে, মই মেয়াৰ ভোট নালাগে বুলি ক'ম ইলেকশ্যনৰ আগত, ইছলামক মই খতম কৰি দিম, যিবিলাক তেওঁ মুছলমান মহিলাবিলাক সন্তান জন্ম দিয়া মেচিন, এই কথাবিলাক যিহক কৈছিলে, সেই লোকজনে এতিয়া সস্ত্ৰংগ প্ৰদান কৰিবলগীয়া হৈছে মিয়া সম্প্ৰদায়ৰ ওপৰত, মিয়াৰ ভোট বিচাৰি, কাৰণ তেওঁ এইকেইটা দিনত ইমান অপ্ৰিয় হ'ল, ইমান বেয়া কাম কৰিলে, যিসকলে তেখেতক শাসনত বহালে সেই লোকসকলক, জনজাতিৰ লোকসকলৰ পৰা আৰম্ভ কৰি সকলোকে ঠগালে, আৰু সেইকাৰণে আজি মানুহ ক্ষোভিত হৈ কেৱল আমাৰ আজি আমি আয়োজনো কৰিছিলোঁ অলপ মানুহৰ কাৰণে, কিন্তু এনেধৰণে মানুহ স্বতঃস্ফূৰ্তভাৱে ওলাই অহা মই কেতিয়াও দেখা নাই। সকলো মানুহকে মই ধন্যবাদ, কৃতজ্ঞতা, আপোনালোককো মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। মই আজি ইয়াত আছোঁ, মই আমাৰ প্ৰাৰ্থী তালিকা আমাৰ যিখিনি কমিটি আছে সেই কমিটিখিনি আমাৰ জমা দিলে, আজিৰ ভিতৰত আজি ওলাই যাব কমিটি। অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে 500 জনৰ নাম একেলগে ঘোষণা কৰিব, গতিকে 500 জনৰ নামেই আপোনালোকে একেলগে শুনা পাব। কিন্তু মই এটা কথা আজি ক'ম, খুবকৈ ফিল কৰিছোঁ, আপোনালোকে কেইদিনমানৰ পৰা তানজিল হুছেইন মোৰ ল'ৰাক বিজেপিয়ে কৈছে যে অন্য প্ৰাৰ্থী নাই, অন্য প্ৰাৰ্থী নাইকিয়াৰ কাৰণে ৰকিবুল হুছেইনে নিজৰ ল'ৰাটোক, যিজনে আমাৰ মণিপুৰলৈ গৈ পেলাই কংগ্ৰেছ কৰিছে, বিভিন্ন আপাৰ আছাম লোৱাৰ আছাম সি এন এছ ৱাই কৰিছে নিজেই, সেই কৰাত আপত্তি কৰিছে। মই এটা কৈছোঁ, বিনম্ৰতাৰে কৈছোঁ বিজেপিক যে আপোনালোকে কংগ্ৰেছৰ এনে এজন প্ৰাৰ্থীৰ নাম কওক যিজনক দিলে আপোনালোকে সমৰ্থন কৰিব। মই আজি ইলেকশ্যনৰ পাকমুহূৰ্তত মই অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ পৰা তানজিলক সলনি কৰি বেলেগ প্ৰাৰ্থী দিয়াৰ দায়িত্ব মোৰ। খালি হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিয়ে কওক যে অমুকক প্ৰাৰ্থী দিলে আমি তেওঁক সমৰ্থন কৰিম, কংগ্ৰেছক আমি সমৰ্থন কৰিম। তেওঁলোকৰতো কংগ্ৰেছক দিলেই তেওঁলোকে আপোনাৰ বিৰোধিতা কৰিব, সেইকাৰণে তেওঁ এতিয়া মোৰ ল'ৰাটোৰ নামটো তেওঁলোকে কৈছে। যদি কয় যে নাই ৰকিবুল হুছেইনৰ ল'ৰা দিয়া দিছে সেইকাৰণেহে আমি বিৰোধিতা কৰিছোঁ, এনেই কিন্তু কংগ্ৰেছক আমি খুব ভাল পাওঁ, কংগ্ৰেছৰ প্ৰাৰ্থী যাকে অমুকক দিলে তাকে দিয়ক। হিমন্ত বিশ্ব শৰ্মাই যদি কয় যে অমুকক কংগ্ৰেছৰ প্ৰাৰ্থী দিলে আমি সমৰ্থন কৰিম, আমি প্ৰাৰ্থী নিদিওঁ, মই অল ইণ্ডিয়া কংগ্ৰেছ কমিটিক ৰিকুৱেষ্ট কৰিম যে আপোনালোকে সেইজনক প্ৰাৰ্থী দিয়ক। গতিকে এটা অৰাজনৈতিক কথা কয় তেওঁ, অৰাজনৈতিক কথা কৈ বাতাৱৰণটো বিনষ্ট কৰিব বিচাৰে। তেওঁ এতিয়া পাৰফৰ্মেঞ্চৰ ভিত্তিত আহিব লাগিছিল, তেওঁ ক'ব লাগিছিল যে মই যিটো এটাই কথা কওঁ যে মিয়াৰ ভোট নালাগে, নালাগে মিয়াৰ ভোট নিদিবা, নিদিবা, ইছলামকো খতম কৰি দিমগে, কালিও কৈছোঁ আজিও ক'ম, উজনিলে মই যাবলৈ মনা কৰিছোঁ মিয়াক এতিয়াও ক'ম, মুছলিম মহিলাবিলাক সন্তান জন্ম দিয়া মেচিন বুলি কৈছিলে মোৰ সতীৰ্থই এতিয়াও ক'ম, মই কৈছোঁ যে যিবিলাক গুলিয়াই মাৰিছিলোঁ সেইবিলাক ভাল কাম কৰিছিলোঁ, যিবিলাকক এনকাউণ্টাৰ কৰিছিলোঁ সেইবিলাক ভাল কাম কৰিছিলোঁ। এতিয়া আকৌ বিভিন্ন প্ৰকাৰে মানুহক হাৰাশাস্তি কৰি ভোট খুজিবলৈ আহিছে, পাৰফৰ্মেঞ্চৰ ভিত্তিত আহিব লাগিছিল, যে ৰকিবুল হুছেইনে মিছা কথা কৈছে, তেওঁলোকৰ তৰুণ গগৈ চৰকাৰৰ দিনত যিমান চাকৰি বাকৰি দিছে তাতকৈ মই বেছি দিছোঁ। মই কৈছোঁ যে এটা এটা পঞ্চায়তত মই 100 চাকৰি দিছোঁ, কেৱল এই মিয়াহম লোকসকলৰ খাতিৰ নহয়, অসমীয়া হিন্দু টি গাৰ্ডেনৰ পৰা আৰম্ভ কৰি বিভিন্ন জাতি সম্প্ৰদায় থকা লোকসকলৰ 100 চাকৰি কওক নাই দিয়া বুলি, নামৰ ক্ষেত্ৰত মই তালিকা দি দিম তেওঁলোকক। এই কামৰ ভিত্তিতে, পাৰফৰ্মেঞ্চৰ ভিত্তিতে আহিব লাগে। কেইটামান ৰাস্তা মই কৰিছোঁ, ভাঙিছে, কৰিছোঁ, ভাঙিছে, কোনটো কৰিছোঁ? যিটোৱে গান্ধীয়ে অভাৰলোড কৰি তেওঁৰ এজন সতীৰ্থ মন্ত্ৰীহঁতৰ লগত একেলগে আপোনাৰ বিজনেছ পাৰ্টনাৰ হৈ টি গাৰ্ডেন আৰু জনজাতি মানুহৰ মাটি জোৰ জবৰ ফুচুলাই কাৰোবাক দখল কৰি যিদৰে আপোনাৰ অত্যাচাৰ কৰি আমাৰ মানুহবিলাক সেইবিলাকক উচ্ছেদ কৰি কাৰোবাক ঠগাই তাৰ কাম দি কম দামত কাম দিম বুলি তেওঁলোকৰ মাটি লৈ যিবিলাক আপোনাৰ হিয়লৰ কোৱাৰী খুলিছে, যাৰ অভাৰলোড কৰি ৰাস্তা ঘাট একেবাৰে বেয়া কৰি দিছে, সন্তান প্ৰসৱ পৰ্যন্ত ৰাস্তাত হ'বলগীয়া হৈছে, সেই কথা বতৰাবিলাকে এতিয়া ভোটৰ আকাৰ লৈছে। আৰু সেইকাৰণে তেওঁ এতিয়া যিকোনো প্ৰকাৰে দাবী ধমকিৰ বাহিৰে অন্য একো নাই, পুলিচ এতিয়া এটা চাম পুলিচ তেওঁৰ লগত আছে, এতিয়া আপোনাৰ আমাকে মাৰে, আমাৰ মানুহৰ তাতে যায়, আকৌ ৰাতি আহি পেলাই পুলিচ আগতে আহে, পুলিচ নহ'লে তেওঁলোকে ঘৰ চলিব নোৱাৰা হৈছে, পুলিচক লগত লৈ তেওঁলোকে আহি পেলাই সেই মানুহক কয় যে আপোনালোকে যদি
বিজেপিলে আহে তেতিয়াহলে আপোনাক আমাৰ পুলিচৰ দ্বাৰা অত্যাচাৰ কৰিব। গতিকে পুলিচৰ অত্যাচাৰ হয় যদি আপোনাৰ হ'লে আপোনাৰ জালিয়ানাবাগ হত্যাকাণ্ড যেনেকে কৰিছিল ব্ৰিটিছে, ব্ৰিটিছে থাকিলেহেঁতেন, নোৱাৰিলে নহয়, অত্যাচাৰৰ লগত অত্যাচাৰক মানে নামানে নহয়। গতিকে সেইকাৰণে আজি স্বতঃস্ফূৰ্তভাৱে এনেকৈ সঁহাৰি মই দেখাই নাই কোনোদিন। বাকী চাৰিটা সমষ্টি এটা উত্তপ্তপ লাগিছে কংগ্ৰেছৰ, প্ৰথমে আমি প্ৰাৰ্থীয়ে পোৱা নাছিলোঁ, এতিয়া এনেকুৱা ধৰণৰ হৈছে বিজেপিৰ পৰাও প্ৰাৰ্থী লাগে, বিজেপিৰ পৰা আহি পেলাইও জইন কৰি পেলাই প্ৰাৰ্থী লাগে বুলি কৈছে। সকলোতে অৱস্থা বেয়া, সকলোতে অৱস্থা বেয়া। আজি আপুনি দেখিছে বঙাইগাঁৱত তেওঁলোকে ৰিজাইন দিয়া আৰম্ভ কৰি গৈছে। সকলো ঠাইতে এই হিমন্ত বিশ্ব শৰ্মাই ভাগ ভাগ কৰোঁতে কৰোঁতে ঘৰখনতো ভাগ ভাগ কৰিছে। নাই নাই, মই নামানো, মই নামানো যে বদৰুদ্দিন আজমল ডাঙৰীয়াই দিব। বদৰুদ্দিন আজমল ডাঙৰীয়াই নিদিয়ে, হিমন্ত বিশ্ব শৰ্মাই বদৰুদ্দিন আজমলৰ মতে দিব। বদৰুদ্দিন আজমল মতে নিজৰ মতে চলিব নোৱাৰে নহয় আজিকালি, এইটো সম্পূৰ্ণ বদৰুদ্দিন আজমলৰ দলটোক নেতৃত্ব দিয়ে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। হিমন্ত বিশ্ব শৰ্মাই কোনটো কৰিলে ভাল হ'ব কোনটো কৰিলে বেয়া হ'ব তেওঁ এতিয়া তৎ ধৰিব নোৱাৰা হৈছে। মই কৈছোঁ যে বদৰুদ্দিন আজমলে ডাঙৰীয়া টিকেট এটা নিদিব কিয়, পলিটিকেল পাৰ্টি এটাই নিদিব নেকি, আপোনালোকে নিদিয়াটো বিচাৰিছে নেকি, এইটো কি এটা এটা নিউজ হ'ব পাৰে নেকি সেইটো যে বদৰুদ্দিন আজমলে ইয়াত প্ৰাৰ্থী দিব, এইটো কি ধৰণৰ নিউজ, কাক ভয় খুৱাইছে? সদায় নিৰ্বাচনৰ সময়ত তেনেকুৱা ধৰণৰ কথা। বদৰুদ্দিন আজমল ডাঙৰীয়াৰ যদি ৰাজনৈতিক দলটো আছে তেওঁলোকে দিব ইয়াত। খালি আমি কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ কথা মতে দিছে, সেইটো ধৰা পৰিছে, সেইটোৱে এইটো কি এটা এইটো নিউজ হ'ব পাৰে নেকি যে আমাৰ বদৰুদ্দিন আজমলে প্ৰাৰ্থী দিব, এইটো কি ধৰণৰ নিউজ, মইতো বুজা নাই, তেওঁৰ দলটো নাই জানো, এই কি কাৰণে নিদিব, তাৰমানে এই যে নিদিব নিদিব মই কৈ আছোঁ সেইটোতে ধৰিব পাৰিছে দিয়াটো মই বিচাৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।